গুড মর্নিং বন্ধুসকল, 90 ডেজ হার্ট চ্যালেঞ্জৰ ডে 88। তো মাজত আৰু দুদিন আছে 90 ডেজ পুৰা হবলৈ। তো আহিলোঁ আজি জিমত, আহিলোঁ মাল্টি, আজি সোলজাৰ আৰু টেপিজেছ কৰিম। তো তাৰ কাৰণে আহিলোঁ পুৰণা জিমত। তো আহি অলপ ৱাৰ্ম আপ কৰিলোঁ, ষ্ট্ৰেচিং কৰি ল'লোঁ, হাতবিলাক সোলজাৰবিলাক ফ্ৰী কৰি লৈছোঁ। তাৰপিছত কৰিলোঁ ডিপছ, কৰিলোঁ সোলজাৰ অলপ এক্টিভ কৰি লৈছোঁ। ডিপছ তিনিটা ছেট কৰিলোঁ 12টাকৈ। তাৰপিছত কৰিলোঁ মাল্টিত, কৰিলোঁ সোলজাৰ প্ৰেছ। তো প্ৰথমে লাইট ৱেট কৰি এক্টিভ কৰি লৈছোঁ, তাৰপিছত হেভিকৈ ছেট তিনিটা ছেট কৰিলোঁ 12টা ৰেপিটেশ্যন। তাৰপিছত মাল্টিত কমপ্লিট কৰি তাৰপিছত কৰিলোঁ, তাৰপিছত আইৰণত কৰিলোঁ তিনিটা ছেট কৰিলোঁ 12টা ৰেপিটেশ্যন। লাইট ৱেট প্ৰথমে এটা ছেট, তাৰপিছত বাকী তিনিটা অলপ হেভি ৱেটত কৰিলোঁ, তো ছোলজাৰ প্ৰেছ। তাৰপিছত কৰিলোঁ ডাম্বেল ফ্লাই কৰিলোঁ লাইট ৱেট লৈ। তো তিনিটা ছেট কৰিলোঁ ডাম্বেল ফ্লাই। তো ডাম্বেল ফ্লাই কৰাৰ পিছত তাৰপিছত কৰিলোঁ টেপিজেছৰ কাৰণে জাৰ্ক কৰিলোঁ তিনিটা ছেট। তো জাৰ্ক কৰি আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। তো কাইলৈ লগ পাই আছোঁ। তো মানুহ আৰু বেছি দিন নাই, দুদিন আছে, তো 90 ডেজ কমপ্লিট হ'ব। তো যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। তো শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।